সুমি বিশাল তার্কিক। বিষণ্ণ বদনেৰে সুমি বিশাল তার্কিক আহি আছে গুৱাহাটীলৈ, লগত আছে আন চাৰি সতীৰ্থ, অৰ্থাৎ আন চাৰি অপৰাধী। অনলাইন ট্ৰেডিং কেলেংকাৰীৰ আঠ অভিযুক্তক গুৱাহাটীলৈ অনা হৈছে। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ পৰা গুৱাহাটী কাৰাগাৰলৈ অনা হৈছে সুমি বিশাল তার্কিকসহ মুঠ আঠজনক। চি বি আই জোৰদাৰ গতিত চলাইছে অনলাইন ট্ৰেডিং কেলেংকাৰীৰ তদন্ত, আৰু তাৰে ভিত্তিত চি বি আইয়ে নিজৰ জিম্মাত লৈ সুমি বিশাল তার্কিকক গুৱাহাটীলৈ আনি আছে। এতিয়া লাহে লাহে আৰু বহুখিনি তথ্য প্ৰকাশ পাব। এক প্ৰায় ছটাকৈ গোচৰ চি বি আইয়ে পঞ্জীয়ন কৰিছে, তাৰ ভিতৰত সুমি বিশাল আৰু ট্ৰেডিং এফ এক্স কেলেংকাৰী ৰঞ্জিত কাকুতি, এই দুয়োটা গোচৰ ইতিমধ্যে চি বি আইয়ে নিজৰ হাতলৈ নিছে, পঞ্জীয়ন কৰিছে দুয়োটা গোচৰ, আৰু দুয়োটা গোচৰত তদন্ত জোৰদাৰ গতিত আৰম্ভ কৰিছে। ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতে ইতিমধ্যে চি বি আইক অনুমতি প্ৰদান কৰিছে। নিজৰ জিম্মাত লৈ চি বি আইয়ে এখন ট্ৰেভেলাৰৰ জৰিয়তে বৰ্তমান গুৱাহাটীলৈ আনি থকা হৈছে সুমি বিশাল তার্কিকসহ মুঠ আঠ অভিযুক্তক। তেওঁলোকক কেন্দ্ৰীয় কাৰাগাৰৰ পৰা এখন ট্ৰেভেলাৰ বাহনত লৈ অনা হৈছে, গুৱাহাটীলৈ অনা বুলি এই মুহূৰ্তত জানিব পৰা হৈছে। পুৱা চি বি আইয়ে তিনিওকে নিজৰ জিম্মাত লৈছে। আজি বিয়লি চি বি আইৰ আদালতত হাজিৰ কৰা হ'ব তিনিওকে, আৰু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ৰখা হ'ব সুমি বিশাল আৰু তার্কিকক। যি সুমি বিশাল পাতি লোৱা ভায়েক ভনীয়েকৰ যি কৰ্মকাণ্ড, যি কৰ্মকাণ্ডই সমগ্ৰ ৰাজ্য তোলপাৰ লগালে, সুমি বিশালে যেনেদৰে কোটি কোটি টকা বিনিয়োগকাৰীৰ পৰা সংগ্ৰহ কৰি বিলাসিতাৰ নামত খৰচ কৰিলে, বতাহৰ দৰে টকা উৰুৱালে, ডেষ্টিনেশ্যন ৱেডিং জয়পুৰত উদয়পুৰত বিয়া পাতি যি চমক সৃষ্টি কৰিলে, সেই সুমিৰ মুখা খোল খালে, সেই সুমি কাৰাগাৰৰ বন্ধ কোঠৰিত আবদ্ধ হৈ থাকিবলগীয়া হ'ল। মন গ'লেই ডুবাই, মন গ'লেই থাইলেণ্ড, মন গ'লে বালিলৈ উৰামৰা সুমিয়ে এতিয়া এনেদৰে বিষণ্ণ মনেৰে আদালতৰ কাৰাগাৰৰ বন্ধ কোঠৰিত সময় পাৰ কৰিবলগীয়া হৈছে। আৰু কিছুদিনৰ বাবে ঠিকনা সলনি হ'ব, ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ অনা হ'ব। গুৱাহাটীত অনলাইন ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত জেৰা চলাব সুমি বিশাল তার্কিকক, লগতে তেওঁলোকৰ কাৰাবন্দী হৈ থকা সহযোগীসকলক, আৰু এই তদন্ত প্ৰক্ৰিয়াত বহুতৰে মুখা খোল খোৱাৰ সম্ভাৱনা আহি পৰিছে। এক দীঘলীয়া পৰিক্ৰমা চাব গ'লে 2 ছেপ্টেম্বৰৰ পৰা এই দীঘলীয়া পৰিক্ৰমাৰ সূত্ৰপাত হৈছিল। 2 ছেপ্টেম্বৰত বিশাল ফুকনৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিল। আমাৰ হাতত সেইখিনি তথ্য আছে, আমি পুনৰ আপোনালোকক জনাব বিচাৰিম। আমি 2 ছেপ্টেম্বৰৰ পৰাই প্ৰতিটো খবৰ আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। 2 ছেপ্টেম্বৰত ডিব্ৰুগড় আৰক্ষীয়ে অভিযান চলাইছিল বিশাল ফুকনৰ ডিব্ৰুগড়ত থকা প্ৰবাঞ্জলি এপাৰ্টমেণ্টত। সেই প্ৰবাঞ্জলি এপাৰ্টমেণ্টত অভিযান চলাইছিল, প্ৰায় নিশা এক বজা দিনৰ 1 বজাত অভিযান চলাইছিল, আৰু বিশাল ফুকনক গ্ৰেপ্তাৰ কৰা হৈছিল, লগতে জব্দ কৰা হৈছিল বিদেশৰ মুদ্ৰাকে ধৰি বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক সা সৰঞ্জাম জব্দ কৰা হৈছিল। 9 ঘণ্টাজোৰা এক দীঘলীয়া অভিযান চলাইছিল প্ৰবাঞ্জলি এপাৰ্টমেণ্টত ডিব্ৰুগড় আৰক্ষীয়ে বিশাল ফুকনৰ বিৰুদ্ধে, আৰু তেতিয়া বিশাল ফুকনক গ্ৰেপ্তাৰ কৰি বিভিন্ন ধৰণৰ সা সামগ্ৰী জব্দ কৰিছিল। 3 ছেপ্টেম্বৰ ৰঞ্জিত কাকুতি আন এটা প্ৰবঞ্চক, আন এটা মহাপ্ৰবঞ্চক, ট্ৰেডিং এফ এক্সৰ জৰিয়তে বিভিন্নজনৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰিছিল, প্ৰায় 1200 কোটি টকা কেলেংকাৰী খলনায়ক ৰঞ্জিত কাকুতিৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিল। ৰঞ্জিত কাকুতিক গ্ৰেপ্তাৰ কৰা হৈছিল 3 ছেপ্টেম্বৰত। সেই ৰঞ্জিত কাকুতিকো আজি চি বি আইয়ে জিম্মাত লৈ এখন ট্ৰেভেলাৰত সুমি বিশাল তার্কিকৰ সৈতে গুৱাহাটীলৈ অনা হৈছে। আনহাতে 4 ছেপ্টেম্বৰৰ কাহিনী আছিল। 4 ছেপ্টেম্বৰত বিশাল ফুকনক আদালতত হাজিৰ কৰোৱা হৈছিল, আৰু 3 দিনৰ জিম্মাত লৈছিল ডিব্ৰুগড় আৰক্ষীয়ে, আৰু সেই 3 দিনৰ জিম্মাত লৈ আৰক্ষীয়ে বহুখিনি বিস্ফোৰক তথ্য লাভ কৰিছিল, যদিও সংবাদ মাধ্যমৰ সন্মুখত তদন্তৰ খাতিৰত কোৱা নাছিল। বিশেষ সূত্ৰৰ পৰা সেই খবৰসমূহ আহিছিল, কেনেদৰে বিশাল ফুকন সুমি বৰাই এই অনলাইন প্ৰবঞ্চনাৰ জালত বিভিন্নজনক পেলাইছিল, সেইখিনি তথ্য ডিব্ৰুগড় আৰক্ষীয়ে 3 দিনৰ জিম্মাত বিশাল ফুকনৰ পৰা সংগ্ৰহ কৰিছিল। 6 ছেপ্টেম্বৰ এখন বাহন জব্দ কৰা হৈছিল বিশাল ফুকনৰ, কিয়া চেল্টছ AS06AL 0006 নম্বৰৰ এখন কিয়া চেল্টছ জব্দ কৰা হৈছিল। বিশাল ফুকনৰ প্ৰায় 4খনকৈ বিলাসী বাহন জব্দ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে এই তদন্তৰ সময়ছোৱাত। বিলাসী বাহন আপোনজনক উপজা দিন আহিলেই বিলাসী বাহন উপহাৰ দিয়ে বিশাল ফুকনে। বিশাল ফুকনৰ এনেদৰে বাহাদুৰী প্ৰদৰ্শন কৰি আহিছিল বিনিয়োগকাৰীৰ টকাৰে,
মন গলে আপোনজনক বাহন ক্ৰয় কৰি দিয়ে, মন গলে হীৰাৰ আঙুঠি দিয়ে, মন গলে সুমি বৰাক উপজাদিনত হীৰাৰ আঙুঠি, 76 লাখ টকীয়া হীৰাৰ আঙুঠি, 2.5 লাখ টকীয়া টেডি বিয়াৰ উপহাৰ দিয়ে বিশাল ফুকনে পাতি লোৱা বাইকক। 4খন বাহন AS06A J0006 নম্বৰৰ ফৰ্চুনাৰ বাহন জব্দ কৰা হৈছিল। AS06AK0006 MG হেক্টৰ বাহন ক্ৰয় কৰিছিল। AS06AL0006 কিয়া চেল্টছ বাহন জব্দ কৰিছে ইতিমধ্যে, আৰু AS06AL6734 MG এষ্টৰ বাহন, এই 4খন বিলাসী বাহন বিশাল ফুকনৰ পৰা জব্দ কৰিছে আৰক্ষীয়ে। 7 ছেপ্টেম্বৰত বিশালক পুনৰ আদালতত হাজিৰ কৰে আৰু আদালতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে, ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় বিশাল ফুকনক। 10 ছেপ্টেম্বৰৰ ডেভেলপমেণ্ট কি আছিল সেয়াও জনাইছোঁ আকৌ এবাৰ। নতুন তথ্য পোহৰলৈ আহিছে, বোকাখাট আৰক্ষীয়ে যেতিয়া শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথ নামৰ দুই যুৱকক আটক কৰিছিল। শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাথ, যি দুজনে বিশাল আৰু সুমিক পলুৱাই পঠোৱাত সহায় কৰিছিল, শুভনজ্যোতি কুৰ্মীৰ বাসগৃহত আশ্ৰয় দিছিল, সেই সময়ত বিস্ফোৰক তথ্য বোকাখাট আৰক্ষীয়ে লাভ কৰাত তদন্ত প্ৰক্ৰিয়াই এটা বিশেষ মোৰ লাভ কৰে 10 ছেপ্টেম্বৰত। ডিব্ৰুগড় আৰক্ষীয়ে জেৰা চলায় তাৰপিছত গ্ৰেপ্তাৰ কৰা হয় সেই দুই অভিযুক্ত, চন্দন নাথ আৰু শুভনজ্যোতি কুৰ্মীক। 11 ছেপ্টেম্বৰত সুমি বৰাই ছাৰেণ্ডাৰ কৰিব বুলি, আত্মসমৰ্পণ কৰিব বুলি সংবাদ মাধ্যমত খবৰ ওলাল, আৰক্ষীৰ সূত্ৰৰ পৰা সেই তথ্য প্ৰকাশ পালে। 12 ছেপ্টেম্বৰ আৰু 11 ছেপ্টেম্বৰতে সুমি বৰাই ছ'চিয়েল মিডিয়াত যিসমূহ ভিডিঅ' আমি ইতিমধ্যে দেখিবলৈ পাইছিলোঁ, এটা বিশেষ বাৰ্তা, ভিডিঅ' বাৰ্তা এটা প্ৰেৰণ কৰিছিল, য'ত সুমি বৰাই কৈছিল যে মই পলাই থকা নাছিলোঁ, মই লুকাইহে আছিলোঁ, সংবাদ মাধ্যমে হেনো সুমি বৰাক হত্যা কৰিলে আৰু সেইবাবে ওলাই আহিবলৈ বাধ্য হ'ল, আত্মসমৰ্পণ কৰিবলৈ ওলাই অহাৰ কথা তেওঁ 11 ছেপ্টেম্বৰত ছ'চিয়েল মিডিয়াত এটা লাইভ সম্প্ৰচাৰ আহি তেওঁ সেই কথা জনাইছিল। 12 ছেপ্টেম্বৰ সুমি বৰা আৰু তাৰ্কিক বৰাই নাটকীয়ভাৱে ডিব্ৰুগড় সদৰ আৰক্ষী থানাত উপস্থিত হ'ল, জিমখানাত তেওঁলোকক ৰাজকীয় আতিথ্য প্ৰদান কৰা হ'ল, তাকে লৈ বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। 12 ছেপ্টেম্বৰতে সুমি আৰু তাৰ্কিকক আদালতত হাজিৰ কৰা হ'ল, ডিব্ৰুগড় আৰক্ষীয়ে 7 দিনৰ জিম্মাত বিচাৰিছিল যদিও 5 দিনৰ জিম্মালৈ প্ৰেৰণ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে সুমি তাৰ্কিকক। ইফালে 13 ছেপ্টেম্বৰৰ কথা আমি জনাই আছোঁ, 13 ছেপ্টেম্বৰত অম্লান বৰা, তাৰ্কিক বৰাৰ সম্পৰ্কীয় ভাতৃ অম্লান বৰাক বিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে, বিহাৰত আত্মগোপন কৰি আছিল অম্লান বৰাই, অম্লান বৰাক গ্ৰেপ্তাৰ কৰা হৈছে। সুধাকৰ সিং CIDৰ SP, তেওঁ ডিব্ৰুগড় থানাত উপস্থিত হৈছিল 13 ছেপ্টেম্বৰত। অসম চৰকাৰে হেণ্ড অভাৰ কৰিছিল, হস্তান্তৰ কৰিছিল 32টাকৈ ট্ৰেডিং কেলেংকাৰীৰ গোচৰ CBIৰ হাতত অৰ্পণ কৰাৰ কথা ঘোষণা কৰিছিল অসম চৰকাৰে 13 ছেপ্টেম্বৰত। 14 ছেপ্টেম্বৰত অম্লান বৰাক আদালতত হাজিৰ কৰোৱা হয়, 3 দিনৰ জিম্মাত লৈ অম্লান বৰাক। 16 ছেপ্টেম্বৰত কি হৈছিল সেয়াও জনাইছোঁ, 16 ছেপ্টেম্বৰত এটা ডেভেলপমেণ্ট আছিল, 4খনকৈ পৃথক পৃথক এজাহাৰ দাখিল কৰা হৈছিল বিশাল ফুকন আৰু বিশাল ফুকন এণ্ড কোম্পানীৰ বিৰুদ্ধে, 4খনকৈ এজাহাৰ দাখিল কৰা হৈছিল। ডিব্ৰুগড় আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছিল ইতিমধ্যে, আন 4খনকৈ এজাহাৰ পৃথকে পৃথকে দাখিল কৰা হৈছিল বিশাল ফুকন, সুমি বৰা এণ্ড কোম্পানীৰ বিৰুদ্ধে। 18 ছেপ্টেম্বৰত বিশালক আদালতত পুনৰ হাজিৰ কৰোৱা হৈছিল, নিয়মীয়াকৈ হাজিৰ কৰোৱাৰ সময়ছোৱাত 7 দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে আকৌ। 19 ছেপ্টেম্বৰত বিশালৰ অধিবক্তাই আদালতত আবেদন জনাইছিল বেইলৰ বাবে, বেইল নাকচ কৰা হয়, জামিন নাকচ কৰা হয়। 20 ছেপ্টেম্বৰত পুনৰ আদালতে 4 দিনৰ জিম্মালৈ প্ৰেৰণ কৰে বিশাল ফুকনক। জিংকি মেলি ডিব্ৰুগড় আৰক্ষীত উপস্থিত হয় সুমি বৰাৰ বৌয়েক, জিংকি মেলি ডিব্ৰুগড় আৰক্ষী থানাত উপস্থিত হৈ ইতিমধ্যেই তেওঁ অগ্ৰিম জামিন লাভ কৰিছিল, এটা বিতৰ্কিত অগ্ৰিম জামিন আছিল কেয়াও। তাৰপিছত 20 ছেপ্টেম্বৰতে বিভিন্ন সামগ্ৰী জব্দ কৰা হৈছে, তাৰ্কিক বৰাৰ
তার্কিক বৰাৰ বিভিন্ন ঘৰৰ পৰা বিভিন্ন ধৰণৰ আপত্তিজনক সামগ্ৰী জব্দ কৰা হৈছে সুমি বৰাৰ হীৰাৰ আঙুঠিও জব্দ কৰা হৈছিল ঘোৰামৰাৰ তার্কিক বৰাৰ বাসগৃহৰ পৰা যি হীৰাৰ আঙুঠি সুমি বৰাই আৰক্ষীৰ জেৰাত হেৰুৱা বুলি মন্তব্য কৰিছে 24 ছেপ্টেম্বৰত বিশাল ফুকন সুমি বৰা আৰু তার্কিক বৰাক পুনৰ দুদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছিল ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতে পুনৰ দুদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছিল আৰু এই সময়ছোৱাত সুমি বিশাল তার্কিকক পৃথকে পৃথকে মুখামুখিকৈ জেৰা চলোৱা হৈছিল 25 ছেপ্টেম্বৰত ইডিৰ এটা ছাৰ্চ অপাৰেশ্যন হৈছিল গুৱাহাটীত ইডিয়ে ছাৰ্চ অপাৰেশ্যন কৰিছিল মানি লণ্ড্ৰিঙৰ এটা গোচৰত ছাৰ্চ অপাৰেশ্যন চলিছিল ইডিৰ আনহাতে 26 ছেপ্টেম্বৰত বিশাল ফুকন সুমি বৰা আৰু তার্কিক বৰাক আদালতত হাজিৰ কৰাই পুনৰ দুদিনৰ জিম্মাত লৈছিল বৰবৰুৱা আৰক্ষীয়ে দুদিনৰ জিম্মাত লৈ তেওঁলোকক পুনৰ মুখামুখিকৈ জেৰা চলাই পৃথকে পৃথকে জেৰা চলাই বিভিন্ন তথ্য সংগ্ৰহ কৰিছিল গতিকে এনেদৰে এই প্ৰক্ৰিয়া আগবাঢ়ি গৈছিল 28 ছেপ্টেম্বৰত কেইবাগৰাকীও ইনফ্লুৱেঞ্চাৰ ইউটিউবাৰ ব্লগাৰ তেওঁলোকক ডিব্ৰুগড় সদৰ থানালৈ মাতি নিয়া হৈছিল তেওঁলোকক জেৰা চলোৱা হৈছিল তাৰপিছত 18 অক্টোবৰত চিবিআইৰ এটা দল পাঁচজনীয়া এটা দল ডিব্ৰুগড় সদৰ থানাত উপস্থিত হৈছিল ডিব্ৰুগড় সদৰ থানাত উপস্থিত হৈ ছটাকৈ গোচৰ পঞ্জীয়ন কৰিছিল ছটা গোচৰ পঞ্জীয়ন কৰি তাৰ ভিতৰত সুমি বৰা তার্কিক বৰাৰ গোচৰ বিশাল ফুকনৰ গোচৰ আৰু ৰঞ্জিত কাকুতিৰ গোচৰো আছিল আৰু সেই গোচৰত অভিযুক্তসকলক জেৰা চলোৱাৰ বাবে নিজৰ জিম্মাত ল'বৰ বাবে আদালতত আবেদন জনাইছিল চিবিআই আৰু আদালতে অনুমতি প্ৰদান কৰাত এই আটাইকেইজন অভিযুক্তক জিম্মাত লৈ আজি গুৱাহাটীলৈ এখন ট্ৰেভেলাৰত আনি থকা হৈছে ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS06AC4818 নম্বৰৰ এখন ট্ৰেভেলাৰ এই ট্ৰেভেলাৰখনত আঠজনক গুৱাহাটীলৈ আনি থকা হৈছে য'ত আছে সুমি বৰা বিশাল ফুকন তার্কিক বৰা অম্লান বৰা অভিজিৎ চন্দ শুভনজ্যোতি কুৰ্মী চন্দন নাথ ৰঞ্জিত কাকতি এই আঠজন অভিযুক্ত অনলাইন ট্ৰেডিং কেলেংকাৰীৰ এই আঠ অভিযুক্তক গুৱাহাটীলৈ অনা হৈছে আৰু গুৱাহাটীত চিবিআইয়ে জেৰা চলাব ঘৰটো বাসগৃহত নিও অনুসন্ধান চলাব অভিযান চলাব এই ট্ৰেডিং কেলেংকাৰীত কাক কাক ফচাইছিল কাক কাক জালত পেলাইছিল কেনেদৰে তেওঁলোকে প্ৰলোভন দিছিল 60 দিনত 30% মুনাফা দিয়াৰ যি প্ৰলোভন দি জালত পেলাইছিল অসমৰ ছবি জগতৰ বহু তাৰকা অভিনেতা অভিনেত্ৰীৰ নাম সঙুৰখাই পৰিছিল সেইসকলৰো মুখা খোল খাব নেকি বিনিয়োগকাৰীসকলে কিয় এতিয়ালৈকে ওলাই অহা নাই 2200 কোটি টকা বিনিয়োগকাৰী সেই বিনিয়োগকাৰীসকল কোন প্ৰতিষ্ঠিত চিকিৎসক ব্যৱসায়ী বিভিন্ন ক্ষেত্ৰৰ আনকি ৰাজনৈতিক ব্যক্তি আৰক্ষীৰ ব্যক্তি অসমৰ ছবি জগতত অসমৰ কণ্ঠশিল্পী বহুখিনি লোক তাত জড়িত থকাৰ ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছিল বা তালিকা ডিব্ৰুগড় আৰক্ষীয়ে প্ৰস্তুত কৰাৰ কথা জনাইছিল গতিকে সেই সকলোকো তদন্তৰ আওতালৈ অনা হ'ব নেকি সেই বিষয়সমূহ এতিয়া যথেষ্ট লক্ষণীয় হৈ পৰিব গতিকে সুমি বিশাল তার্কিক এতিয়া কিছুদিনৰ বাবে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ আলহী হ'ব এই সন্দৰ্ভত কিভাৱে আপুনি জনাওক আপোনাৰ মতামত ধন্যবাদ